হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ ভাল। আজি মই আপোনালোকলৈ এটা থলুৱা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে চেঙাৰ টেঙাৰে মাছৰ জোল। এয়া লৈছোঁ চেঙাৰ টেঙা। এনেকৈ আমি প্ৰথমতে চেঙাৰ টেঙাখিনি সিজাই ল'ম। এয়া মাছখিনিত এনেকৈ হালধি নিমখ সানি লৈছোঁ ভালদৰে। এতিয়া আমি মাছখিনি প্ৰথমতে ভাজি ল'ম। এয়া ভজা হোৱাৰ পিছত এনেকুৱা হৈছে। এতিয়া আমি চেঙা টেঙা সিজোৱাই লোৱাখিনি, এতিয়া ইয়াৰে ৰসখিনি আমি আঁতি ল'ম ভালদৰে, আৰু সিতাখিনি পেলাই দিম, চালি ল'ম এনেকৈ। ইয়াৰে ৰসখিনিয়ে দিব লাগে। চেঙাৰ টেঙা পেটৰ কাৰণে বহুত ভাল, আৰু গৰমৰ দিনত খাবই লাগে ঠাণ্ডা। সেইকাৰণে আজি মই এই ৰেচিপিটো আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ। এতিয়া অকণমান আটাৰ গুড়ি দিছোঁ ইয়াতে, তেতিয়া আঞ্জাখন অলপ দেখিবলৈ ভাল হয় আৰু অলপ গোটা টাইপৰ হয়। সেইকাৰণে এইখিনি আমি এতিয়া পেলাই দিম। এয়া ৰসখিনি আমি এতিয়া উতলিব দিছোঁ ইয়াতে। এয়া হালধি দিছোঁ এচামুচ। এয়া নিমখ দিছোঁ পৰিমাণ অনুযায়ী। এতিয়া এইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মাছ দিছোঁ। মাছ দিয়া ভিডিঅ'টো কৰা নহ'ল, মই কৈ দিছোঁ আপোনালোকক। সেইকাৰণে এইখিনি ভালদৰে উতল আহিলেই হ'ল, বেছি টাইমো নালাগে আৰু খাবলৈও বহুত টেষ্টি। এয়া আমাৰ চেঙাৰ টেঙাৰ মাছৰ জোল ৰেডি। যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব।